ব্লগটো ইয়াতে আৰম্ভ কৰিছোঁ অকমান মৰ্নিং ৱাক কৰি আহোঁগে আপোনালোকক দেখাম কেনেকুৱা পৰিৱেশ ৰাতিপুৱাৰ চাৰিওফালে সেউজীয়া সেউজীয়া ইমান ধুনীয়া ৰাতিপুৱাৰ পৰিৱেশটো গলো এতিয়া বাজিছে 6:15 খাটো ফ্ৰেছ হৈ পুনৰ লগ পাই আছো এতিয়া মই ব্ৰেকফাষ্ট কৰি লৈছো ব্ৰেকফাষ্টৰ ৰুটি আৰু ৰঙালাও ভাজি আৰু কণী বইল আৰু আচাৰ অকমান এইখিনি এতিয়া ব্ৰেকফাষ্ট কৰি আজৰি এতিয়া বাজিছে 11টা দেতাই বজাৰৰ পৰা খাচী মাংস দিলে এতিয়া মই বনাই দেখুৱাম ইয়াৰ বাবে যি যি লাগিব সকলোবোৰ ৰেডি কৰি ললো 6টা মিহিকৈ কাটি লোৱা পিঁয়াজ ৰঙা জলকীয়া তাৰ পিছত তেজপাত গোটা নহৰু এটা কেঁচা জলকীয়া দুটা আদা পেষ্ট নহৰু পেষ্ট মিহিকৈ কটা এটা সৰু বিলাহী ডাঙৰ আলু এটা মাংসখিনি মই আধা ঘণ্টা মেৰিনেট কৰি থৈছিলোঁ মেৰিনেট কৰোঁতে মিঠাতেল দিছিলোঁ এচামুচ অলপ পিঁয়াজ আদা নহৰু পেষ্ট অলপ তাৰপিছত জিৰা ধনিয়া পাউডাৰ অকণমান ইয়াৰ বাবে প্ৰথমে আমাক লাগিব জিৰা ধনিয়া পাউডাৰ নিমখ মিট মছলা বা বিৰিয়ানী মছলা হালধি পাউডাৰ তাৰপিছত ৰেড চিলি পাউডাৰ গেছটো অন কৰি লৈছোঁ কেৰাহী এখন পাতি দিওঁ তাত মিঠাতেল দিব 3-4 চামুচমান এইখিনি গৰম হ'ব লাগিব তেলখিনি গৰম হৈ গ'ল এতিয়া তেজপাত দুখনমান ইয়াত দি দিছোঁ তাৰপিছত শুকান জলকীয়া মিহিকৈ কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ এতিয়া
এতিয়া ইয়াত আধা চামুচ নহৰু পেষ্ট, আধা চামুচ আদা পেষ্ট, ভালদৰে লৰাই দিম। আদা নহৰু কেঁচা গোন্ধটো যোৱাৰ লগে লগে মিহিকৈ কাটি লোৱা বিলাহীখিনি দি দিম। বিলাহীখিনি সোনকালে সিজিবৰ বাবে ইয়াত অকণমান নিমখ দি দিম। বিলাহীখিনি সিজি হৈ গ'ল। এতিয়া কাটি থোৱা আলুকেইটা দি দিম। আপোনালোকে ফ্ৰাই কৰিও ল'ব পাৰে দেই। মোৰ খৰধৰ হোৱাৰ বাবে এনেকৈ কৰি লৈছোঁ। এনেকৈ কৰিলেও হয়। এতিয়া ইয়াত মেৰিনেট কৰা মাংসখিনি দি দিম। যিহেতু আলুখিনি হাফ ফ্ৰাই হৈ গ'ল। মই যিহেতু আগতে দিছিলোঁ সেইটো মানে অকণমানহে দিম। ৰেড চিলি পাউডাৰ অকণমান দিম। এইটো নিজৰ সোৱাদ অনুসৰি দিব পাৰে, কম বেছি কৰে মানে। তাৰপিছত অকণমান চিকেন মছলা, তাৰপিছত অকণমান হালধি দি দিম। মেৰিনেট কৰোঁতে মই যিহেতু অকণমান দিছিলোঁৱে। এতিয়া সোৱাদ অনুযায়ী নিমখ দি দিম। মাংসখিনি সম্পূৰ্ণকৈ ভাজি হোৱাৰ পিছত এতিয়া অকণমানকৈ গৰম পানী দি দিম। একেবাৰে দি নিদিব, একেবাৰে দিলে মাংসখিনি বেয়া হৈ যাব। এতিয়া কেঁচা জলকীয়া এটা দি দিম। এতিয়া মাংসখিনি হ'বৰ বাবে অলপ সময় ঢাকনি দি দিম। মাংসখিনি অলপ সময় মই প্ৰেছাৰত দি দিলোঁ 3টা চিটি মৰাবলৈ। যিহেতু খাচী মাংস পটককৈ নিদিয়ে, সেইবাবে অলপ সময় প্ৰেছাৰত দি দিলোঁ। সেইটো নেদেখালোঁ, আপোনালোকে জানেই। গেছটো অফ কৰি দিম। এতিয়া ভাত ৰেডি হৈ গ'ল। আজিৰ ব্লগটো ইয়াতে সামৰিছোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।